নমস্কার, প্ৰভেদা ইণ্ডিয়াৰ মই মেঘালয়ৰ ৰয়েলিটিৰ বিষয়ে ক'ব ওলাইছোঁ। তো আপোনালোকে ইয়াত ফেব্ৰুৱাৰী মাহত 1000, মাৰ্চত 1000, এপ্ৰিলত 1000, মুঠ 3000 হ'ল। তেতিয়া আপুনি 33% মে মাহত আপুনি ফ্ৰী পাব একেবাৰে। ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিলত যদি 1000কৈ মাহিলী বজাৰ কৰে আপুনি মে মাহত 1000 টকা আমি যিখিনি ভিডিঅ'ত দেখা পাল সেই বটাখিনি ল'ব পাৰিব। ঠিক সেইদৰে আপুনি যদি 3000 টকা প্ৰতি মাহে 3000 টকাকৈ বজাৰ কৰে, 3 মাহ পিছত অৰ্থাৎ চতুৰ্থ মাহত আপুনি মানে মে মাহত 3000 টকা ফ্ৰী পাব। যিখিনি প্ৰডাক্ট দেখা পাইছে ঘৰত লগা বস্তু প্ৰডাক্ট সেইখিনি আপুনি ল'ব পাৰিব।